বিচি বস্তি হয়, পাঁচ নম্বৰৰ দৰগাহ সন্মুখতে বিচি বস্তি বুলি কয়। বিচি বস্তিৰ গাঁৱতে তেখেতলোকে নিজে যোনখন গাঁও প্ৰতিষ্ঠা কৰিছে, সেই গাঁওবিলাকত তেখেতলোকে নিজেই এটা তাৰিখ নামাকৰণ কৰে 1986 বা আপোনাৰ 1885 এনেকৈ কৰি তেখেতলোকে এটা নিৰ্দিষ্ট দিন এটা ধাৰ্য কৰি গাঁওসমূহ প্ৰতিষ্ঠা কৰি তেখেতলোকৰ গাঁওসমূহ প্ৰতিষ্ঠা কৰাৰ লগতে উদ্যোগসমূহ প্ৰতিষ্ঠা কৰি আহিছে। সেইবাবে আমি দুৰ্নীতি বুলি যুৱশক্তি অসম ধনশিৰি মহকুমাই ইয়াৰ ওপৰত অত্যন্ত সোনকালে এটা ক্ষিপ্ৰ তদন্ত বিচাৰি আৰু এই উদ্যোগসমূহ যাতে শেষ হয়, ধ্বংস কৰে, তাকে আৰু অসমৰ মাটি যাতে অসমৰ লগতে থাকে তাকে আমি আহ্বান জনাইছোঁ। আচলতে সীমান্তৱৰ্তী অঞ্চলত এনেকুৱা এটা হেৰি, আমাৰ অসমৰ ভূমি দখলৰ নগাই যি পৰিকল্পনা কৰিছে এইটোত একদম 100%, 100% তেখেত সফল হৈছে, তেখেতলোক সফল হৈছে। কাৰণ তেখেতলোকে কনষ্ট্ৰাকশ্যনৰ জৰিয়তে যিবিলাক উদ্যোগ গঢ়াই তুলিছে, উদ্যোগবিলাক আজি ইটা ভাটাৰ পৰা আৰম্ভ কৰি কেঁচাৰ মিলৰ পৰা আৰম্ভ কৰি তেখেতলোকে ন ন কৌশল অৱলম্বন কৰি অসমৰ ভূমিসমূহ দখল কৰি আহিছে। আজি আমি সীমান্তৱৰ্তী অঞ্চললৈ আমি গ'লে আমি পৰিলক্ষিত হয় যে তেখেতলোকে আজি কেতিয়াবা মন গ'লে ইটা ভাটা খোলে, কেতিয়াবা মন গ'লে কেঁচাৰ মিল খোলে। আজি অসমৰ যি সীমান্তৰ দণ্ডাধীশজনে কিন্তু এই ক্ষেত্ৰত কোনো তেখেতৰ যি দায়বদ্ধতা হ'বলৈ সেই দায়বদ্ধতা আমি কিন্তু পৰিলক্ষিত হোৱা নাই। যিহেতু ডিছপুটেড এৰিয়াবিলাকত কোনো কাৰণতে উদ্যোগ গঢ় লৈ উঠিব নোৱাৰে, সেইটো কিন্তু স্পষ্ট কথা। ইয়াৰ পাছতো কেনেদৰে এই উদ্যোগসমূহ গঢ় লৈ উঠিছে, সেইবাবে আমি দুৰ্নীতিবিৰোধী যুৱশক্তি অসম ধনশিৰি মহকুমাৰ সমিতিয়ে বিভিন্ন সময়ত ইয়াৰ ওপৰত প্ৰতিবাদ কৰি আহিছোঁ। কিন্তু তৎসত্ত্বেও কিয় অসম চৰকাৰ লগতে সীমান্ত দণ্ডাধীশ মহোদয়ে কিয় ইমান নিমাত আৰু নিৰ্লজ্জভাৱে তেখেতে আছে, আমি অত্যন্ত ৰহস্যজনক এটা কথা। যিহেতু আজি অসমৰ ভূমি আমি দেখিছোঁ যে অসমৰ গাঁও ভূমিসমূহতো তেখেতলোকৰ গাঁওসমূহ গঢ়াৰ এটা নতুন ইছ্যু বনাই লৈছে। আজি চাৰিৰাউণত তেখেতলোক অসমৰ গাঁও, তাৰ মাজত নাগালেণ্ডত গাঁও বহাই নাগালেণ্ডৰ কাৰেণ্টৰ পৰা আৰম্ভ কৰি আজি উদ্যোগ প্ৰতিষ্ঠানৰ পৰা আৰম্ভ কৰি বিভিন্ন অজুহাত লৈ লৈ তেখেতলোকে অসমৰ মাটি বিভিন্ন সময়ত দখল কৰি আহিছে। সেইবাবে আমি দুৰ্নীতিবিৰোধী যুৱশক্তি অসম ধনশিৰি মহকুমাই এটাই আমি অনুৰোধ জনাইছোঁ চৰকাৰক লগতে ধনশিৰি মহকুমাৰ প্ৰশাসনক লগতে বিধায়ক মহোদয়ক এটাই আহ্বান জনাইছোঁ, তেখেতলোকে অতি শীঘ্ৰে এইসমূহ উদ্যোগ লগতে এই প্ৰতিষ্ঠানসমূহ তৎকালীনভাৱে ধ্বংস কৰক, অন্যথা আমি দুৰ্নীতিবিৰোধী যুৱশক্তি অসম ধনশিৰি মহকুমাৰ কিন্তু আমি নিমাত আৰু নিমাত হৈ নাথাকিম। কিন্তু ইয়াৰ পিছত অন্যথা যদি ইয়াৰ বিকল্প নাপায় আমি কিন্তু জংগী আন্দোলন কৰিবলৈ আমি প্ৰস্তুত হ'ম। আচলতে আমি দেখিলোঁ যে তেখেতলোকে কি কৰিছে, অসমৰ পাঁচ নম্বৰ দৰগাঁও আছে এম ভি পঞ্চায়তৰ নিচেই সমীপতে যিসমূহ ডিছপুটেড এৰিয়া তাত নতুনকৈ তেখেতলোকে বেনাৰ লগাইছে, তাত লিখি লৈছে গভ অফ নাগালেণ্ড বা নাগালেণ্ড। তেখেতে বিচি বস্তিৰ পৰা আৰম্ভ কৰি বিচি বস্তি নাম দিছে, ক'ৰবাত জেকচে বস্তি নাম দিছে, ক'ৰবাত শুকাই ভিলেজ নাম দিছে, ক'ৰবাত আপোনাৰ হেপচে ইত্যাদি ইত্যাদি নামাকৰণ কৰি তেখেতলোকে গাঁওসমূহ নিৰ্মাণ কৰি তেখেতলোকে উদ্যোগসমূহ গঢ় লৈ উঠিছে। সেইবাবে কিন্তু এই ক্ষেত্ৰত এ ছেক্টৰ হওক বা বি ছেক্টৰ যিকেইটা ছেক্টৰ পৰে চি আৰ পি এফ যি কামাণ্ডো বাহিনী ৰাখি লৈছে, কিন্তু তেখেতলোক একেবাৰে নিমাত, তেখেতলোক কিয় এনেকেদৰে নিমাত হৈ আছে, কিন্তু এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। যিহেতু আমি অসম চৰকাৰে তেখেতলোকক শান্তি এটা আলোচনাৰ বাবে বা চি আৰ পি এফ নিউট্ৰেল ফৰ্চক যি বহাই দিছে, কিন্তু তেখেতলোকে মাত্ৰ নকা হৈ ওকালতি কৰা আমি পৰিলক্ষিত হয়। কিন্তু অসমৰ জনসাধাৰণে যদি তেনে ক্ষেত্ৰত কিবা এটা কাম কৰিবলৈ আগবাঢ়ি যায়, কিন্তু অসমত তেখেতলোকে বাধা আৰোপ কৰি অহা আমি পৰিলক্ষিত হৈছে।